41 সংখ্যক নামখোলা ৰাস মহোৎসৱৰ প্ৰস্তুতি 60% অগ্ৰগতি। ইতিমধ্যে আমন্ত্ৰণী পত্ৰ আৰু বৰঙণি ৰচিদো মুকলি কৰিলে। 10খনকৈ উপসমিতি কামৰ দায়িত্ব মূল সমিতিৰ। শ্ৰী শ্ৰী কৃষ্ণ ৰাস মহোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ৰাজ্যৰ ৰাস মহোৎসৱসমূহৰ ভিতৰত অন্যতম ধৰ্ম আৰু কৰ্মৰ মিলনভূমি দৰং জিলাৰ নামখোলা সাৰ্বজনীন ৰাস মহোৎসৱ। নামখোলা 41 সংখ্যক ৰাস মহোৎসৱটি পূৰ্বৰ পৰা চলি অহা নামখোলাৰ এইবেলি 41 সংখ্যক ৰাস মহোৎসৱ 14 নৱেম্বৰৰ পৰা 22 নৱেম্বৰলৈ অৰ্থাৎ 9 দিনীয়া বৰ্ণাঢ্য কাৰ্যক্ৰমণিকাৰে উদযাপন হ'ব। নামখোলা সাৰ্বজনীন ৰাস মহোৎসৱৰ জাক জমকতাৰ ভৰপূৰ হোৱাৰ লগতে দিহানাম শ্ৰী শ্ৰীকৃষ্ণৰ নৃত্য বক্তৃতা প্ৰতিযোগিতা ইত্যাদি আয়োজন কৰে। বাণিজ্য মেলা যাদু মীনা বজাৰ আনন্দ মেলাৰ উপৰিও বিশেষ আকৰ্ষণৰ থাকিব এইবেলি গুহাৰ ভিতৰলৈকে গৈ দৰ্শনাৰ্থীয়ে মূৰ্তি দৰ্শন কৰিব পাৰিব। ইতিমধ্যে ৰাস উদযাপন সমিতিৰ বিষয়ববীয়া ফণীধৰ বৰুৱা, যোগেন্দ্ৰ কলিতা, অতুল চন্দ্ৰ চহৰীয়া, বসন্ত চহৰীয়া, চিত্তৰঞ্জন দাস, ব্ৰজেন কলিতা আৰু অপূৰ্ব কুমাৰ হাজৰিকাই সকলোৰে সহায় সহযোগিতা বিনম্ৰতাৰে কামনা কৰিছে। 41 সংখ্যক নামখোলা সাৰ্বজনীন শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস উৎসৱ উদযাপন কৰিবৰ কাৰণে আমি ইতিমধ্যে যথেষ্ট কাম আগবাঢ়িছোঁ আৰু আমি ক'ব বিচাৰিছোঁ যে এইবাৰ ৰাসৰ এটা মাত্ৰা বহুত যথেষ্ট উন্নত হৈছে। আমি এইবেলি সাংস্কৃতিক অনুষ্ঠানটি ৰাখিছোঁ। এই সাংস্কৃতিক অনুষ্ঠানত প্ৰথমে আপোনালোকক জনাব বিচাৰিছোঁ যে অসমৰ এগৰাকী প্ৰতিষ্ঠিত শিল্পী পাপৰি গগৈয়ে গীতৰ শৰাই আগবঢ়াব। লগতে আমাৰ যিখন ধৰ্মালোচনা সভা হ'ব, ধৰ্মালোচনা সভাখনত সন্মানীয় থানেশ্বৰ মালাকাৰ ডাঙৰীয়াই ইয়াত সঞ্চালনা কৰিব আৰু অসমৰ আধ্যাত্মিক বক্তা এঞ্জেলা চাংমাইয়ে ইয়াত ভাষণ ৰাখিব। লগতে এগৰাকী শিশু বক্তা আমাৰ ইয়াত বেছি আকৰ্ষণ হৈছে। শিশু বক্তাগৰাকী হ'ল যোৰহাটৰ মাননীয় অংকুমান বৰা। এই ধৰণে আমাৰ এই ধৰ্মালোচনী সভাখন হ'ব আৰু তাতে ধৰ্মালোচনী সভাৰ লগতে শিশু, আই মাতৃ আৰু যুৱ সমাৰোহখিনি আমাৰ একেলগে তাত অনুষ্ঠিত হ'ব। এইটো এটা খুব আকৰ্ষণীয় প্ৰগ্ৰেম হ'ব বুলি আমি ভাবিছোঁ। কিমান দিনীয়া? আমি এই ৰাসটো 9 দিনীয়াকৈ উদযাপন কৰিবলৈ স্থিৰ কৰা হৈছে আৰু এই 9 দিনত আমাৰ আধ্যাত্মিক ছাইডৰ গোটেইখিনি আমাৰ থাকিব। যেনে ধৰক আমাৰ নামৰ বা আধ্যাত্মিক ছাইডৰ আমাৰ যিখিনি ওজাপালি বিয়া সোজাপালি প্ৰতিযোগিতা হ'ব, দিহানামৰ প্ৰতিযোগিতা হ'ব, তাৰোপৰিও আমাৰ কৃষ্ণৰ বেশভূষা প্ৰতিযোগিতাটো এইবাৰ নতুনকৈ সংযোজন কৰা হৈছে। এই প্ৰতিযোগিতাটো এইবাৰ বৰ আকৰ্ষণীয় হ'ব বুলি আমি ভাবিছোঁ আৰু উপভোগ্য হ'ব বুলি আমি ভাবিছোঁ। লগতে এইবাৰ আমাৰ এই ৰাসৰ মূৰ্তি তথা আমাৰ কাৰিকৰী যিটো মূৰ্তি এই ছাইডটো বহুত উন্নত হ'ব বুলি আমাক ইতিমধ্যে মূৰ্তি সমিতিয়ে জনাইছে। তেখেতসকলে কষ্ট কৰি আছে আৰু তেখেতসকলে জনাইছে যে এইবাৰ আমি এটা নতুন মাত্ৰা মূৰ্তিত তেখেতসকলে প্ৰদান কৰিব। তাৰোপৰি আমাৰ যিটো বাণিজ্য মেলা ব্যৱসায়ৰ যিটো লাইন এইটোতো এইবাৰ বাণিজ্য মেলা, আনন্দ মেলাৰ লগতে চাৰ্কাছ, যাদু এনেধৰণৰ কথাখিনি থাকিব আৰু ইয়াৰ উপৰিও আন এটা কথা থাকিব। শেষত আমাৰ হৰিনামেৰে এই অনুষ্ঠানটো সামৰা হয়। এই হৰিনামৰ দুগৰাকী অসমৰ মানে শিল্পী, নাগাৰা নামৰ শিল্পী গীতাঞ্জলি কলিতা আৰু ৰুণুমী নাথ ডাঙৰীয়ানীৰ নাম প্ৰদৰ্শন হ'ব। লগে লগে আমাৰ দুটা থিয়েটাৰ ইয়াতে এইবাৰ মতা হৈছে। অসমৰ আগশাৰীৰ ভ্ৰাম্যমান দল সূৰ্য থিয়েটাৰ আৰু লগতে হেমুল থিয়েটাৰ, এই দুয়োটা থিয়েটাৰৰ দুদিনকৈ আমাৰ নাট প্ৰদৰ্শন হ'ব আৰু এই সকলো কাৰ্যসূচীসমূহ উপভোগ কৰিবৰ কাৰণে অসমৰ প্ৰতিটো প্ৰান্তৰ পৰা ৰাইজৰ আমি নিশ্চয় সঁহাৰি পাম আৰু সকলো অসমবাসীক আমি আহ্বান জনাইছোঁ। ধন্যবাদ। নেকি প্ৰায় 12 লাখমান টকাৰ আমাৰ প্ৰয়োজন হয়। ইয়াত আমি বৰ্তমান প্ৰচাৰ হৈ থকা এঞ্জেলা চাংমাই আমি বিচাৰিছোঁ, তেওঁ আহিব, লগতে শিশু বক্তা থাকিব, লগতে হেৰি পাপৰি গগৈ গীতৰ শৰাই, তাৰপিছতে আনন্দবেলা মীনা বজাৰ আৰু লগতে বিশেষ আকৰ্ষণীয়ভাৱে আমি দুটি দল পাম। আমি থিয়েটাৰৰ এবাৰ নাট প্ৰদৰ্শন কৰা সেই সুবিধা পাম, যিহেতু গ্ৰাম্য অঞ্চলত থিয়েটাৰৰ অকণমান হেৰিটো বেছি, ভূমিকাটো বেছি, গতিকে আগত
আগতে আসলতে আমি প্রতিবারে রাস হওয়ার পরাই এখনকৈ থিয়েটার আমি পাই আছিলো, এবার দুখন আহিব, লগতে আমার নাগাৰা নামৰ হব ইয়াতে, আর এটা শিশুর কৃষ্ণৰ ভাও যেটা মানে রাসর লগত সংগতি রাখি করা হয় সেই অনুষ্ঠানটা আয়োজন করা হয়েছে। গতি এটা দিনেরও তারমানে কার্যসূচী গোটেকিটায় ইটো সিটোর মানে পুরা মানে জোরদার আর মানে ইটো সিটোর লগত রিলেশন প্রায় মাজুলী হাতার লগতে জানাবলৈ পাই মানে সুখী হয়েছো। আমার তেনেকুয়া অকনমান ব্যতিক্রম ধর্মী সার্কাস বলে কোথাও তেনেকুয়া অকমান বস্ত্র মেলা এনেকা অলমানো আহিব অকমান ব্যতিক্রম ধর্মী। গতি আমার যেহেতু জীবন্ত রাস নহলেও মানে কি আর মানুষ সমসাময়িক কিন্তু কারণ কারণ আমার মূর্তির হেরিটি অকমান চমৎকার হব আর তার লগতে আমি জানি মতে লাইটর ব্যবস্থাটো অকনমান বেশি হব আর এইবার আমার মহিলাখিনি আসলতে নিষ্ক্রিয় বলে নয় প্রায় সক্রিয়ভাবে আছিল বিগত বছরতো, কিন্তু এইবেলি রাসখন তারমানে আর জাকজমকতা পাতিবর কারণে মহিলাটো মানে অকমান শোভাবর্ধন হব বলিয়ে বা প্রয়োজন আহিব বলে অকমান সহায়ের হাত আগবাব বলে যেহেতু মহিলা বক্তা মাতিছে গতি আমার মহিলাখিনিকো বিচারিছে। গতি মহিলার ফলের আমি 112 সদস্য আছো, সভাপতি সম্পাদিকাকে ভিতর করে দিহানাম প্রতিযোগিতাটা আসলতে আজি বছর বছর ধরে বহুত আকর্ষণীয় হয়েছে, রাতে হয়ে যায়, দিনের 11 বজাত দিহানাম আরম্ভ করলে রাতে হয়ে যায়। গতি দিহানামের এবার পুরস্কার অকল প্রতিযোগিতার পুরস্কারে নয় পালি নামখলার দীপেন ডেকা রিপোর্ট ডিবি নিউজ।